আমি আহিছোঁ নলবাৰীৰ পৰা, আমি গৈ আছোঁ গোলাঘাটৰ খুমটাই। খুমটাইত আমাৰ সকলোৰে প্ৰিয়, আমাৰ দেশৰ বাবে প্ৰাণ আহুতি দিয়া শ্বহীদ বীৰ শ্বহীদ কেপ্টেইন চিন্তু গগৈ বীৰ চক্ৰ, তেখেতৰ ঘৰলৈ গৈ আছোঁ। আৰু তেখেতৰ ঘৰত গৈ আমি কেইটামান আমাৰ কাম আছে। প্ৰথমতেতো মা দেউতাক গৈ সেৱা কৰিম। আচলতে 3 বছৰমান আগতে মই গৈছিলোঁ জিন্তু গৈ ছাৰৰ ঘৰলৈ, এটা দায়িত্ব হিচাপে মানে ভাবি গৈছিলোঁ। ময়ো এজন আৰ্মী ৰিটায়াৰ অফিচাৰ হয়, মই মেজৰ হিচাপে ৰেংকত ৰিটায়াৰ হৈছোঁ। আৰু তাৰপিছত মই তাত গ'লোঁ 3 বছৰ আগতে। মাক দেউতাকে মোক খুব মৰম কৰিলে, মই তেতিয়া ভাবিছোঁ যে মই কিবা এটা কৰিম তেখেতলোকৰ কাৰণে। আৰু তাৰপিছত মই এইবাৰ প্লান কৰিলোঁ যে আমি চাইকেল চলাই যাম, ৰাইজক কৈ যাম তেখেতৰ বীৰত্বৰ বিষয়ে। আৰু তাত গৈ আমি এটা ফ্ৰী কেটাৰেক্ট চাৰ্জাৰী, এই চকুত যে ছানি পৰে, ছানি পৰা সেই কেটাৰেক্ট চাৰ্জাৰী ফ্ৰী চাৰ্জাৰী কেম্প এটা কৰিম। আৰু 2 নম্বৰতে এটা কৰিম আপোনাৰ ডায়েবেটিছৰ কেম্প। আৰু কেটাৰেক্ট চাৰ্জাৰী কেম্পটোত আমাক সহায় কৰিছে যোৰহাট লায়েন্স হস্পিটেলে, আৰু লগতে তাত অৰিহণা আছে NRLৰ ফালৰ পৰা, নুমলীগড় ৰিফাইনেৰীৰ ফালৰ পৰা। আৰু যিটো ডায়েবেটিছ কেম্প আছে, সেই ডায়েবেটিছ কেম্পটোত সঁহাৰি জনাইছে আমাক ডক্টৰ মিজান আহমেদ, গোলাঘাটৰ ডায়েবেটলজিষ্ট হয় তেখেতলোকে। সকলোৱে যদি চাইক্লিং কৰে, সকলোৱে যদি মানে ফিজিকেল এক্টিভিটি কৰে, তেতিয়াহ'লে আমাৰ শৰীৰৰ কাৰণে ভাল, হয় নহয়? তাৰ নতুন মই বিচাৰোঁ নতুন জেনেৰেশ্যনটো উঠি আহক, সকলোৱে এক্সাৰচাইজ কৰক। মই যদি এজন 42 বছৰীয়া মানুহ হয়, যদি মই এনেকৈ 300 কিলোমিটাৰ চাইকেল চলাব পাৰোঁ, তেতিয়াহ'লে এই ডেকা ল'ৰাবিলাক কিয় নোৱাৰিব, হয় নাই? চ' এইটো আৰু মোৰ উদ্দেশ্য। এনেকৈ মই ভিডিঅ'ত কেতিয়াও মই ট্ৰিটমেণ্টৰ কথা নকওঁ, মই কওঁ যে বেমাৰ নহওক। বেমাৰ আচলতে বেছিভাগ 99% বেমাৰ আমি প্ৰতিৰোধ কৰিব পাৰোঁ, তাৰে 1% বেমাৰ কেতিয়াবা জন্মসূত্ৰে বা আপোনাৰ জেনেটিকেলি আহে। সেই 99% বেমাৰ আমি প্ৰতিৰোধ কৰিব পাৰোঁ, সেইটো আচলতে আমি নাজানো কাৰণে মই সেই সৰু সৰু কথাবিলাক, এই ধৰক ডায়েবেটিছ নহ'বলৈ কি কৰিব, হাই প্ৰেছাৰ নহ'বলৈ কি কৰিব, ষ্ট্ৰক নহ'বলৈ কি কৰিব, ষ্ট্ৰক হ'লে প্ৰাথমিক অৱস্থাত যদি আপুনি প্ৰথম কি কি পদক্ষেপ ল'লে আপুনি পিছলৈ মানুহজন পেৰালাইচিছ নহয়, এনেধৰণৰ মানে কথা মানে শিকাবৰ কাৰণে মই কেতিয়াবা মই বিচাৰোঁ যে সকলো সুস্থ হৈ থাকক, অকল শাৰীৰিকভাৱে নহয় মানসিকভাৱে সুস্থ হৈ থাকক। আৰু এই বৰ্তমান লক্ষ্য কৰিছোঁ যে বহুতো সৰু সৰু নিউ জেনেৰেশ্যনৰ ল'ৰা ছোৱালীবিলাকে এংজাইটিত ভোগে, এই মোৰ হাৰ্ট খা এতিয়া ধপধপেছি বিহেছি, মোৰ সেয়ে হ'ল নেকি, হাৰ্ট এটেকে হ'ল নেকি, মোৰ এটা ডিঙিত ছাৰ বিহে থাকে, মোৰ কেঞ্চাৰে হ'ল নেকি, এইটো বহুত প্ৰশ্ন পাওঁ। আচলতে এইবিলাক ধৰণৰ ভয়বোৰ দূৰ কৰিবৰ কাৰণে মই এনেধৰণৰ ভিডিঅ' চাওক। এতিয়া মানে ধৰক এটা মেছেজ বাতৰি এটা আহিছে, মই কালি পাইছোঁ চাগে, যে ক'ভিডৰ ভেকচিন লোৱাৰ কাৰণে ছাইড এফেক্ট আছে। ছাইড এফেক্টটো আছিলে এইটো আগৰ পৰা, মই আগতে ভিডিঅ' বনাইছোঁ, ছাইড এফেক্ট আছে। ধৰক প্ৰথম লোৱাৰ লগে লগে বিষায়, জ্বৰ উঠে, কিছুমানৰ এলাৰ্জিক ৰিয়েকশ্যন হয়, সেনেকুৱা হয়। কিন্তু ক'ভিডক লৈ এই মৃত্যুমুখত পৰা ধৰণৰ ঘটনাবিলাক ভাৰতত সিমান সেইটো নাই। ধৰক সেই বিষয়ে মই বিশদভাৱে পিছত বনাম, আজি এইখিনি ক'বলৈ মন যায়। আতংকিত হোৱাৰ কাৰণ নাই, আতংকিত হোৱাৰ কাৰণ নাই, সঁচা বিচাৰ হ'ব আতংকিত হোৱাৰ কাৰণে। 2টা ভেকচিন বাহিৰৰ 2 এখন দেশৰ 2টা ভেকচিনে অলপ বেছি ৰিয়েকশ্যন কৰিছে, কিন্তু বৰ্তমান যিটো ভাৰতৰ যিকেইটা মানে ভেকচিন আছে সেইটা সিমান নাই। মানে ধৰক এই ছাইড এফেক্টটো আছে, ছাইড এফেক্ট আছেই। ধৰক আপুনি এটা এচিলক টেবলেট খালে, ৰেনিডিডিন খালে, পেণ্টোপ্ৰাজল খালে, তাৰোতো ছাইড এফেক্ট আছে, হয় নাই? এটা বিষৰ টেবলেট খালে, তাৰোতো ছাইড এফেক্ট আছে। তো সেইটো সেয়ে হয়। আৰু বাকী এতিয়া ধৰক ময়ো এই ক্ষেত্ৰত সিমান জ্ঞান নাই, ক'ভিড পেচেণ্ট আহিছে, ট্ৰিটমেণ্ট কৰিছোঁ, মই নিজে 3টা ভেকচিন লৈছোঁ, হয় নাই? মই নিজে 3টা ভেকচিন লৈছোঁ। তো মইতো এই এতিয়া বৰ্তমান 75 কিলোমিটাৰ হেৰি কৰি আহিলোঁ, চাইকেল চলাই আহিছোঁ, একোতো হোৱা নাই। কেপ্টেইন জিন্তু গগৈ, তেখেত 17 গাৰৱাল ৰাইফলছৰ আছিলে। তেখেতে কাৰ্গিল যুদ্ধৰ ঠিক আগে আগে ঘৰলৈ বিয়া ঠিক, মানে তেখেতৰ বিয়া ঠিক হৈছে, আহিলে তেখেতৰ এংগেজমেণ্ট হৈ গ'ল, বিয়া ঠিক হৈ গ'ল। সেইখিনি সময়তে কাৰ্গিল যুদ্ধ, COI ফোন কৰিলে, জিন্তু আহিব পাৰিবা নেকি? সেইখিনি সময়ত তেখেতে যদি মানা কৰিলেহেঁতেন নাযাব পাৰিলে, কিন্তু ইমান বীৰ মানুহ, তেখেতে ক'লে যে মই যাম। তেখেত গ'ল, বিয়া ঠিক হোৱাৰ 12 দিন পিছত গ'ল। আৰু তেখেতে খুব মানে বহুত পৰাক্ৰমেৰে যুঁজিলে, বহুকেইখন যুদ্ধ জিকিলে, আৰু শেষত গৈ শেষত মানে এই নেশ্যনেল হাইৱেটো যিটো আছে, নেশ্যনেল হাইৱেটো বচাব লাগিব কাৰণে সেইখন যুদ্ধ তেখেতৰ মানে দুজন উগ্ৰপন্থীক মৰাৰ পিছত তেখেত শ্বহীদ হ'ল 30 জুন 1999। আপুনি আমি সকলোৱে মনত ৰখা উচিত 30 জুন 1999 চনত জিন্তু গগৈ ছাৰ শ্বহীদ হৈছে। আৰু আমি সকলোৰে ফালৰ পৰা মানে এই আৰু মৰম শ্ৰদ্ধা থাকিব লাগে তেখেতৰ।